গুৱাহাটীত অনাঅসমীয়া ভূমাফিয়াৰ দপদপনি, অসমীয়া পৰিয়ালৰ ভূমি বলপূৰ্বক দখল। সিদিনা সকলোৱে দেখিলে শিৱসাগৰত অসমীয়া এগৰাকী কন্যাক আক্ৰমণ কৰা বহিৰাগত বনিয়াৰ দুৰৱস্থা। মন্ত্ৰী, ডি চি আৰু এছ পিৰ সন্মুখত তামোল পাণৰ শৰাই দি ক্ষমা খুজিবলৈ বাধ্য হল বহিৰাগত বনিয়াই। ইমানৰ পাছতো শিক্ষা লোৱা নাই একাংশ বহিৰাগত ভূমাফিয়াই। খোদ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এটা অসমীয়া পৰিয়ালৰ ভূমি বলপূৰ্বকভাৱে দখল কৰি ৰাখিছে বহিৰাগত বনিয়াই। মন কৰক এইটো ভূমাফিয়া। এই মাফিয়াটোৰ নাম মদনলাল পাৰী। এইটো মদনলাল পাৰীকে এইখিনি গুৱাহাটী মহানগৰীৰ হাউকুচিৰ লখৰা ৰোডত থকা ডাক নম্বৰ 59 নতুন 774 পুৰণি, পট্টা নম্বৰ 450 পুৰণি 61 নতুন আৰু ডাক নম্বৰ 62 নতুন 61 পুৰণিৰ, পট্টা নম্বৰ 450 নতুন 61 পুৰণি ভূমিত মেছাৰ্ছ ষ্টীল এণ্ড হাৰ্ডৱেৰ নামৰ প্ৰতিষ্ঠান খুলি দীৰ্ঘদিনে ভূমিখিনি দখল কৰি ৰাখিছে। এই মাটিখিনিৰ প্ৰকৃত গৰাকী হ'ল স্বৰ্গীয় দুৰ্লভানন্দ চৌধুৰী। এই ভূমিৰ পিছফালেহে আছে মদনলাল পাৰিকৰৰ ভূমি, কিন্তু মদনলাল পাৰিকে এই মূল্যৱান ভূমিখিনি দুৰ্লভানন্দ চৌধুৰীৰ মৃত্যুৰ পিছত এইদৰে ৱাল দি দখল কৰে। পৰৱৰ্তী সময়ত দিছপুৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ে চৌধুৰী পৰিয়ালক ভূমিখিনি চমজাই দিছিল, কিন্তু মদনলাল পাৰিকে ভূমিখিনি এৰি দিয়া নাই। ইতিমধ্যে চৌধুৰী পৰিয়ালে আদালতত গোচৰ তৰিছে আৰু গোচৰটো চলি আছে। ইফালে আনৰ মাটিত এইদৰে গুদাম নিৰ্মাণ কৰা মদনলাল পাৰিকক ভূমিখিনি এৰি দিবলৈ জি এম ডি এৰ ফালৰ পৰা কেইবাবাৰো নিৰ্দেশ দিয়া হৈছে। এইবোৰ হ'ল জি এম ডি এৰ ফালৰ পৰা মদনলাল পাৰিকলৈ প্ৰেৰণ কৰা বিভাগীয় নিৰ্দেশনা, কিন্তু ইমানৰ পাছতো মদনলাল পাৰিকে ভূমিখিনি এৰি নিদিয়াত যোৱা 16 আগষ্টত জি এম ডি এৰ ফালৰ পৰা এই গুদামটো চিল কৰিবৰ বাবে জি এম ডি এ UC/18/2020/237 নিৰ্দেশনা জাৰি কৰা হয়। সেই অনুসৰি 20 আগষ্টত গুদামটো চিল কৰাৰ কথা আছিল। মানে এনেতো আমি লেণ্ড গ্ৰেবিং কেছ ফাইল কৰিছোঁ কোৰ্টত। লেণ্ড গ্ৰেবিং কৰিছে, এটা কগনাইজেঞ্চ ল'ম বুলি কৈ আছে, চাৰ্কেল অফিচৰ পৰা ৰিপৰ্ট বিচাৰিছে চাৰ্কেল অফিচতে। আৰু বাইদেউ এটা কথা কওঁ দে, দিছপুৰ চাৰ্কেল অফিচৰটো এখন পূৰা মানে পাৰ্মিশ্যনৰ বজাৰ, এইখন মানে বজাৰ এইখন। কোৰ্টৰ ষ্টেটাছ মানে কোৰ্টৰ এতিয়া অপজিট পাৰ্টিৰ কি ষ্টেটাছ লৈছে সেইটোতো মই ক'ব নোৱাৰোঁ, কাৰণ তাহাঁতে কোৰ্টত যাব লাগিব, তাহাঁতে ষ্টে' পাইছে নে পোৱা নাই সেইটোতো মই ক'ব নোৱাৰোঁ। কিন্তু আমাৰ ফালৰ পৰা টিল মই নলেজত মোক জি এম ডি এতিয়ালৈকে কোনো অফিচিয়েলি জনাব পৰা নাই যে কোৰ্টৰ পৰা ষ্টে' লৈছে বুলি, এতিয়ালৈকে আজি ইভিনিঙলৈকে। যদি আজি লৈছে মই ক'ব নোৱাৰোঁ। তো সোমবাৰলৈকে কিন্তু কোৰ্টৰ পৰা ষ্টে' লোৱা নাই। কোৰ্টৰ পৰা ষ্টে' নোহোৱাকৈ মুকুতা ডেকাই ৰখাই দিছে কামটো। মোৰ কথাটো হৈছে মুকুতা ডেকাই কোৰ্টত কিয় ৰখালে কামটো, আৰু মুকুতা ডেকাই এইটো আনচাৰ দিব লাগিব। হঠাতে সলনি হয় দৃশ্যপট। জি এম ডি এৰ CEO-এ দিয়া নিৰ্দেশৰ পিছতেই বিষয়টোত জঁপিয়াই এইজন জি এম ডি এৰ উপাধ্যক্ষ মুকুতা ডেকা। অভিযোগ মতে মুকুতা ডেকাৰ প্ৰশাসনীয় ক্ষমতা নাই যদিও মদনলাল পাৰিকৰ পৰা শকত পৰিমাণৰ ধন লৈ মুকুতা ডেকাই উচ্ছেদৰ প্ৰাক্তনত গুদাম চিলৰ নিৰ্দেশনা বাতিল কৰিবলৈ বাধ্য কৰোৱাই জি এম ডি এ কৰ্তৃপক্ষক। শুনক জি এম ডি এৰ বিষয়াই কি ক'লে চৌধুৰীৰ পৰিয়ালক। গোটেইখিনি কথা মোক শুকুৰবাৰে 3টা বজাত চিঠিখন দিলে, শনিবাৰে ইণ্টাৰ মিন টাইম তেখেতসকলে এজ পাৰ জি এম ডিৰ প্ৰচিডিঅ'ৰ মতে DC কমিশ্যনাৰ অফ পুলিচ DC চিঠি লিখিলে যে এজন মেজিষ্ট্ৰেট হায়াৰ কৰিব লাগে। চব বস্তু একদম টেকনিকেলি ৰেডি হৈ গৈছে বাই ছেটাৰডেৰ ভিতৰত। তেখেতসকলে পুলিচ ফৰ্চৰ পৰা ৰিকুৱেশ্যন বিচাৰিছে যে আমাক ল' এণ্ড অৰ্ডাৰৰ কাৰণে পুলিচ লাগিব। তো মই একৰ্ডিংলি গোটেইখিনি একদম কোৰ্ডিনেশ্যন কৰি চব ঠিক কৰিলোঁ। মই মানডে ইভিনিঙত, টিউজডে মৰ্ণিং এদিন আছে, ছানডে গেপ দি মানডে আছে, টিউজডে মৰ্ণিঙত আমাৰ চিল হ'ব। তো মানডে ইভিনিঙৰ 4টা বজাত মই এবাৰ গ'লোঁ জি এম ডি অফিচত, গৈ এবাৰ জাষ্ট এবাৰ সুধিব গ'লোঁ যে কালি আমি ৰাতিপুৱা 10টা বজাত যোৱাৰ আগতে চব ঠিকে। 4:30 বজাত মই মুকুতা ডেকা, মই নীলিমা ডেকা যোনগৰাকী আমাৰ খাওকুচি, নীলিমা ডেকা আমাৰ খাওকুচিৰ মানে এৰিয়া ইঞ্জিনিয়াৰ যোনজনে মানে জি এম ডি এলটেড ইঞ্জিনিয়াৰ, তেখেতে সেই এৰিয়া আণ্ডাৰত গোটেই বিল্ডিং পাৰ্মিশ্যনটো ভেৰিফাই কৰে প্ৰেক্টিকেলি। নীলিমা ডেকাৰ কেবিনত যেতিয়া সোমালোঁ, বাইদেউ মোক ক'লে যে আপোনাৰ কামটো কালি নহ'ব। মই ক'লোঁ বাইদেউ কিয় নহ'ব, মোৰতো অলৰেডি চব ৰেডি হৈ গৈছে, কাৰণ আপোনালোকেতো মোক নটিছ চিল অৰ্ডাৰখন দি দিছে, এতিয়াতো ঘূৰোৱা প্ৰশ্নই নুঠে। নহয় মদন পাৰিখে বোলে মুকুতা ডেকাৰ ওচৰত গৈছে আৰু চেয়াৰমেনৰ ওচৰত গৈ এখন পেটিশ্যন দিছে নাৰায়ণ ডেকাৰ তাতে যে গুদামটো চিল কৰিব নালাগে, কিয় কোৰ্টত বোলে কেছ চলি আছে। মই ক'লোঁ যে এটা কথা, নাৰায়ণ ডেকা কি কয় মুকুতা ডেকা এইটো কথা কেনেকৈ গম পালে যে কেছ দি আছে? আজি ইমান দিন ধৰি আপোনালোকে এইখন নটিছত লিখি দিছে যে তোমালোকৰ ৰিপ্লাইটো ডিছেটিছফাইড হয়, যদি সঁচাকৈ যদি কোৰ্টৰ অৰ্ডাৰ দিছিলে আপোনালোকে এখন মোক নটিছ ইছ্যু কৰিব নালাগিছিল, এইটো ছাবজুটি হৈ থকা নাই। তেতিয়া বোলে আমি একো নাজানো, কামটো ৰখাই দিছে চি অ' বোলে এখন ৰখাইছে, কামটো মুকুতা ডেকাই ৰখাইছে।
যি সময়ত মুখ্যমন্ত্রীগৰাকীয়ে ভূমাফিয়াৰ বিৰুদ্ধে সৰব ভূমিকা লৈ আহিছে, ঠিক সেই সময়তেই মুকুতা ডেকাৰ দৰে বিজেপিৰ নেতাই কেইটামান ধনৰ বিনিময়ত এটা বিভাগৰ নিৰ্দেশনাক বাতিল কৰিবলৈ সাহস পালে কত। অভিযোগ মতে মুকুতা ডেকাৰ দৰে ব্যক্তিৰ বাবে এতিয়া অসমত অস্তিত্ব হেৰুৱাইছে অসমীয়াই। দাদাগিৰি বাঢ়িছে এইবোৰ ভূমাফিয়াৰ। এইখন হল জি এম ডিয়ে গুদাম চিল কৰিবলৈ ওলোৱাৰ নিৰ্দেশনা, আৰু এইখন হল 20 আগষ্টৰ পুৱা চৌধুৰী পৰিয়ালক জি এম ডিয়ে বিষয়ে সিদ্ধান্ত বাতিল কৰাৰ নিৰ্দেশনা। আগলৈ জি এম ডিয়ে বিষয়ে কি পদক্ষেপ লয় সেয়া উন্মোচিত হ'ব পৰৱৰ্তী প্ৰতিবেদনত। ব্যুৰো ৰিপৰ্ট, ভিজন প্ৰাগ।